বিচাৰিছোঁ কমলা দিব, কিন্তু কমলা দিয়া বিনিময়ত কৈছে যে কি ক'ম আৰু মোৰ মাথাটো গৰম হৈ গৈছে মানে কৈছে। গুড মৰ্নিং আৰু আজি লগ কৰোঁতে আজি গৈ আছোঁ আপাৰ আছাম মানে গৈ আছোঁ ডিব্ৰুগড় আৰু আছে আমি গাড়ী লৈ গৈ আছোঁ, অলপ কামত গৈ আছোঁ তাত। আজি হ'ল 10 তাৰিখ আৰু ৰাতিপুৱা ওলালোঁ প্ৰায় 9টা বজাত আৰু এতিয়া আমি পাই গ'লোহি নেলি আৰু সময় হৈছে 10:30। তো এইপিনে লগতে আছে মৃদুল, আমি গৈ আছোঁ অকণমান কামত গৈ আছোঁ আৰু আপোনালোকক দেখুৱাই যাম আজি গোটেই দিনটো কেনেকৈ কি আৰু কি কাম আছে সেইটোতো গম পাবই আৰু পিছত ব্লগ চালে। চ' বহুত দিন ব্লগ দিব পৰা নাছিলোঁ, মানে কি হৈছে ব্লগবোৰ দিবলৈ মানে সময় নোহোৱা হৈছে। তো তাকে ভাবিলোঁ এটা ব্লগ এটা বনাওঁ গুৱাহাটী টু ডিব্ৰুগড়। য়েছ, থাম্বনেইল চাই আপোনালোকে গম পাই আছে যে গুৱাহাটী টু ডিব্ৰুগড় গৈ আছোঁ আৰু এইপিনে একদম মজাকৈ গাড়ী লৈ এনজয় কৰি এইপিনে খানা খাম। এতিয়া খানা মানে এই ঠাইতে ৰৈছোঁ বঢ়িয়াকৈ আৰু খানা খাওঁগৈ বোলো। তো অকণমান চাহ খাবলৈ ৰৈছোঁ আৰু নেলি পালোহি। আমি ৰাতিপুৱা যেনেকৈ ক'লোঁ আপোনাৰ 9টা বজাত ওলালোঁ আৰু 1.5 ঘণ্টা ড্ৰাইভ কৰিলোঁ। এতিয়াও যথেষ্ট দূৰ আমাৰ পাবলৈ, আমাৰ যিটো ঠাই মানে গন্তব্য স্থান গৈ আছোঁ ডিব্ৰুগড়। প্ৰায় এতিয়া ইয়াৰ পৰা আৰু 420 কিলোমিটাৰ আছেই মানে। তো ৰাতি হৈ যাব আকৌ গৈ থাকোঁতে ৰাতি হৈ যাবগৈ। আমি এতিয়া আকৌ গৈ পেলাই নেক্সট চাওঁ জখলাবন্ধাত ৰম ভাত খাবলৈ। একদম আমাৰ চিনাকি হোটেল মানে আগৰ পুৰণা হোটেল এখন আছে বৰুৱা হোটেল, তাত মানে একদম ৰুটি মাংস খাচী মাংস খাম, আপোনালোককো দেখুৱাম। এই ঠাইতে এতিয়া চাহ খাবলৈ এইখন হোটেলত ৰৈছোঁ, মানে ৰোড ছাইডত সেই তললৈ মানে ভাল কি হয় আপোনাৰ ফ্ৰেছ খানা পায় আৰু একো ভেজাল হেৰি নাথাকে। ধুনীয়াকৈ গছৰ তলত বহি লৈ একদম বঢ়িয়াকৈ চাই থাকক। চ' আমাৰ ব্ৰেকফাষ্ট আহি গ'ল। ব্ৰেকফাষ্ট এইপিনে পুৰি আৰু খোৱাটো মেইন, যিহেতু জানেই ক'ৰবাত গ'লে কৰিলে খাব লাগিবই, নাখালেতো নহ'বই। সেইকাৰণে গৰম পুৰি আহিছে, গৰম পুৰি খাই লৈ বাইদেউ দিছে ইয়াত হোটেলত, খাই লওঁ। মজা, চাহকাপ খাই মজা লাগিছে। ৰাতিপুৱা এনেই লাল চাহ খাব লাগে, মই আগতে গাখীৰ চাহ খাই আছিলোঁ। তো তাৰপিছত লাহে এতিয়া কি কৰিছোঁ লাল চাহ খাবলৈ ধৰিছোঁ। তো লাল চাহটো খালে কি হয় অকণমান স্বাস্থ্যৰ কাৰণেও ভাল, সেইকাৰণে স্বাস্থ্যৰ প্ৰতিও যত্ন ল'ব লাগে। আৰু এতিয়া লাহে গৈ থাকিম আমি। বলক আমাৰ যাত্ৰা আৰম্ভ কৰোঁ আৰু এতিয়া যাওঁ লাহে গাড়ীত। আমিতো খালোঁ মানে গাড়ীখনকো খুৱাব লাগিব ন, পেট্ৰল চেট্ৰল ভৰাই লৈছোঁ খানাপাৰাত। আৰু এতিয়া গাড়ী ষ্টাৰ্ট দিওঁ আৰু লাহে গৈ থাকোঁ মজাকৈ।
all of the turbulence and it's concerning. I've been searching for a purpose, I hope it's worth it. This society is really trying me. Ain't no hide and seek, I hide to be far from anxiety. I need my space, I need my privacy. I need some silence, please, you're all too loud. You don't speak quietly, opinions violently thrown across every surface. It makes me nervous. Is the world honestly burning? That's all I'm learning. Hope that we can make a turn and start reversing all our minds and put the work in. We got some work, man. I can hear the demons call when they do what they do. And now I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. I know that time can heal it all, I just gotta get through. I just gotta get through, I just gotta get through. Cause I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. I know that time can heal it all, I just gotta get through. I just gotta get through. Gotta get through this, life is a nuisance, tie up some loose ends. I try to be human, find a solution, my evolution. A place like this, it didn't exist, we made it like this. So you can go pick the bad or the good, got a glass halfway. I know, it's easier to hide than just to lay low. Not everyone in life has got a halo. I'm standing in the red inside a payphone. Just wanna break, no, I'm not gonna give in. Take a last shot, Michael J. Win. No, I'm not a robot, I'm in my own skin. Never get lost when thoughts pull you in. I miss the old you, we died with a purpose. All the energy around me felt nervous. Scared I would pop out fast to the surface. Had to cut it off before you made me worthless. Torn apart, I've been torn and scarred. I had a given art, but now I'm thinking smart. I'm keeping up my guard, I'm hiding every card. A royal flush of bluff, you never know what's hard. With a back to the mat, gonna see where I'm at. I'ma fight like I'm mad, I'ma be something that they can never be me. Nice try, but they'll see I achieve everything while they stay salty. I started to go. I can hear the demons call when they do what they do. And now I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. I know that time can heal it all, I just gotta get through. I just gotta get through, I just gotta get through. Cause I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. I know that time can heal it all, I just gotta get through. I just gotta get through. কি কি পিঠা হয় এনেইতো তিল পিঠা তেল পিঠা তাৰপিছত বহুত আছে মই নিজে পাহৰি গৈছে কিমান ধৰণৰ পিঠা একচুৱেলি অসমত বনোৱা যায় বা পোৱা যায় বা আজিকালি বনায় তো কমেণ্ট কৰক আপোনালোকৰ পিঠাৰ কাৰণে ৱেইট কৰিম আৰু এতিয়া যাওঁ লাহে ধীৰে ওলাই মেলি আৰু তো ফাইনেলি পাই গ'লো বোকাখাট আৰু বোকাখাটত এইপিনে দেখিছে গোপাল কৃষ্ণ আৰু ইয়াতে অকণমান পেৰা খাম সময় হৈ গৈছে আপোনাৰ 3:30 বাজিছে আৰু লাহে লাহে গৈ আছোঁ আৰামত পাই যামগৈ বেছি জল্দি নকৰোঁ তো এটা ট্ৰেভেল ব্লগ এটা কৰিম বুলি ভাবিছোঁ সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ যে কেনেকৈ গৈ আছোঁ কি কৰিছোঁ গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ চাই থাকক UBVlogs কেনেকুৱা পাইছে জনাব আৰু এইপিনে ছাগলী আহি পেলাই শুনি আছোঁ অ'ৰা কি কৰিবা কি ভাল ভাল অ' বেছিজনী মানে পেৰা খাই লওঁ আৰু খাই লৈ কিমানকৈ কমলা কেজি 100 মাথাটো গৰম হৈ গ'ল কেলৈ গৰম হ'ল মই কৈ আছোঁ শুনক মানে কি হ'ল কথাটো এনেকুৱা হ'ল যে মই কি ক'ম আৰু কমলা বিচাৰিছোঁ কমলা দিব কিন্তু কমলা দিয়া বিনিময়ত কৈছে যে কি ক'ম আৰু মোৰ মাথাটো গৰম হৈ গৈছে মানে কৈছে যে পেণ্টটো খুলি দে আৰু পেণ্টটো খুলি পেলাই বোলে হেনো বোলে নাচি দে কমলা হেনো দি দিব বোলে তাৰপিছত এইটো কমলা ক'ৰ পৰা ক'লা টেকনিক कैसा आ गया अपनी की हुई को सब वस्तु में लोहे दी डॉन मारी ब्रो कौन है ये लोग कहाँ से आते हैं গম পালে না কেনেকৈ পালে কমলাটো গম পাইছে कमेंट बॉक्स में गए कमेंट करियो
এয়া বোকাখাটা পেৰা মজাকে আয়ুবে ল'লে এতিয়া কিমান ল'লে আয়ুব 100 টকা দি পেলাই এয়া লৈছোঁ দেখুৱা পেৰা খাই খাই এতিয়া গৈ আছোঁ মজাকে আৰু মানে সন্ধিয়া হ'বই হৈছে আৰু আন্ধাৰ হ'বই অলপ পিছত আৰু ঠাণ্ডা দিনটো এতিয়া পেৰাটো খাই লওঁ খাই পেলাই গৈ থাকোঁ বোকাখাট ক্ৰছ কৰি আৰু এতিয়া আছোঁ দেৰগাঁও টুৱাৰ্ডছ গৈ আছোঁ আৰু এতিয়া ভাবিলোঁ হাইৱেত এটা ৰিল এটা ধুনীয়া ইনষ্টাগ্ৰামত আপোনালোকে গৈ চাওকগৈ ৰিলটো কেনেকুৱা পাইছে ফাইনেলি আহি পাই গ'লোঁ সেই যোৰহাট মানে যোৰহাট ক্ৰছ কৰি গ'লোঁ জাজি মানে কিয় পালোহি আৰু একাপ চাহ খাবলৈ ৰৈছোঁ গধূলি সময়ত যিহেতু চাহৰ প্ৰয়োজন আছে আৰু ভাগৰ লাগি গৈছে যে বঢ়িয়া চাহ খাই লওঁ তাৰপিছত গৈ আছোঁ আন্ধাৰ হৈ গ'ল এতিয়া বাহিৰত একো দেখুৱাব লগা নাই একেবাৰে আৰু ক'ৰবাত পোহৰ হ'লে দেখুৱাই আছোঁ চাহৰ সোৱাদ একাপ লৈ লওঁ আৰু ৰাতি প্ৰায় এতিয়া বেছি দেৰি হোৱা নাই 9টা বাজিব হৈছে আৰু আমি য'ত যাব লগা আছিলে ত'ত যাবগৈ নোৱাৰিলোঁ এতিয়া বৰ্তমান আছোঁ শিৱসাগৰ আৰু বেছি দূৰ নাই ইয়াৰ পৰা যাবলৈ আমাৰ যিটো গন্তব্যস্থান মানে ডিব্ৰুগড় কিন্তু ঠাণ্ডাও লাগিছিলে অকণমান ভাগৰো লাগিছিলে এটা লাহে লাহে গৈ আছোঁ আৰু গাড়ী মানে পাৰ্ক কৰি থৈছোঁ সেইটো চাইডে গাড়ী পাৰ্ক কৰি থোৱা আছে আৰু ইয়াত বহি পেলাই হোটেল ডিঅ' ভেলেণ্টাইনত আছোঁ আমি এতিয়া বৰ্তমান ধুনীয়াকৈ আৰু ইয়াত চাহ নহয় সেইটো কফি সোৱাদ লৈ আছোঁ আৰু এতিয়া আমাৰ ডিনাৰো ৰেডি হৈছে ডিনাৰ খামগৈ আৰু চবেই ফ্ৰেছ আপ হৈ আছে মই মোৰ এটা ছিংগল ৰুম এটা লৈ লৈছোঁ বঢ়িয়াকৈ তাৰপিছত প্ৰথমতে ঠাণ্ডা লাগিছে গা চা ধুই আহিলোঁ ফ্ৰেছ হৈ এতিয়া কফি একাপ খাই লওঁ খাই পেলাই আকৌ লগ পাই আছোঁ একচুৱেলি কি হ'ল আজি যিটো ব্লগটো মানে এটা ট্ৰেভেলিঙৰ ওপৰত আৰু ট্ৰেভেলিং কৰি ভাল পাওঁ সেইকাৰণে য'ত যাওঁ যি কৰোঁ যি খাওঁ সেইখিনি বস্তুখিনি আপোনালোকক দেখুৱাই ভাল পাওঁ তো সেয়ে ভাবিলোঁ এটা ব্লগ এটা বনাওঁ নৰ্মেল ব্লগ হয় বেছি একো নাই বহুতে হয়তো গুৱাহাটীৰ পৰা শিৱসাগৰ বা ডিব্ৰুগড় আহিছে ভাবিছে চাগে কিনো আছে মানে বুলি ক'বলৈ গ'লে ধৰক এটা জাৰ্ণি এটা কৰি আহিছোঁ ভাল লাগিছে কি জাৰ্ণিত কৰিলোঁ কি ধেমালি কৰিলোঁ ফানছ কৰিলোঁ মানে হাঁহি ফূৰ্তি কৰি কেনেকৈ জাৰ্ণিটো পাৰ কৰিলোঁ সেইখিনি আপোনালোকক দেখুৱাইছোঁ আশা কৰিছোঁ আপোনালোকে ভাল পাইছে আৰু বিহুটো আপোনালোকক ক'লোৱে অলপ দেৰি আগতে মানে দিনতে যে বিহু পিঠা পনা যদি বনাইছে ক'ব আৰু খাবলৈ যাম এতিয়া ভাতটো হৈছেগৈ আৰু আহিবতে এতিয়া ফ্ৰেছ হৈ আছে চ' ফ্ৰেছ হৈ তাৰপিছত ভাত খাবলৈ আহিব ময়ো ভাত খাবলৈ যাওঁ আৰু খাই পেলাই আকৌ লগ পাই আছোঁ মানে খাবলৈ গৈ আছোঁ তো সেইপিনে যাওঁ গৈ পেলাই আপোনালোকক দেখুৱাই আছোঁ এইপিনে আমাৰ আহি গ'ল ছাতিগড় ফ্ৰেছ হৈ গ'লা হা আচ্ছা তুমি ফ্ৰেছ হোৱাই নাই মই ফ্ৰেছ হৈ ৰেডি কফি খালোঁ বঢ়িয়াকৈ আহিবা কফি দিলা একদম মজা গোৱা ফিল লৈ আছে অৱশ্যে এডভেঞ্চো লাগিছে ন গোৱা নিচিনা তো গোৱা নিচিনা এম্বিয়েঞ্চ এটা ফিল এটা আহিছে আৰু এতিয়া খাই মেলি ভাত চাত খাই মেলি আমি মানে মই বৰ্তমান এতিয়া এডিটিঙত বহিম তো ব্লগটো দিবই লাগিব চ' চাই থাকক ভোক লাগিছে খাই লওঁ ফাইনেলি আৰু এইপিনে খানা আহিছে খানাটো আপোনালোকে অকণমান এইপিনে টিভিও লাগি আছে মজাকৈ টিভি লাগি আছে খানাটো খাই লওঁ কি আছে খানাত গেছ কৰক বহুত আজি কিবা কিবি খাইছোঁ চ' আপোনালোকক দেখুৱাই আছোঁ খানাখিনি চ' কুইক 1 2 3 এইপিনে হ'ল পাপৰ এইপিনে চিকেন এইটো হ'ল চাটনি নিমখ এইটো হ'ল এইটো কি নেমু ভাত দাল চব্জি হা এইটো চালাড চব তো খানা এতিয়া ফটাফট খাওঁ আৰু বঢ়িয়াকৈ টিভি চাই এনজয় কৰোঁ আৰু আপোনালোকৰ ব্লগটো চাওক আৰু বেছি দেৰি নকৰোঁ আৰু চেছ কৰিম
খানা হৈ গ'ল আৰু ফাইনেলি এতিয়া ব্লগটো চেজ কৰোঁ বুলি ভাবিছোঁ আৰু আপোনালোকে কেনেকুৱা পালে জনাব আশা কৰিছোঁ ভাল পালে চাই বেছি দেখুৱাব লগা একো নাছিলে যিহেতু অকণমান ৰাইডিঙৰ ব্লগ মানে নহয় আমি ট্ৰেভেলিং কৰি আছোঁ অলপ কামত আহিছিলোঁ ডিব্ৰুগড়লৈ আৰু এতিয়া কাইলৈ ৰাতিপুৱাই আমি ডিব্ৰুগড়লৈ ওলাম এতিয়া আছোঁ বৰ্তমান শিৱসাগৰৰ আপোনাৰ জয়সাগৰৰ ওচৰত তো ইমানখিনি আছিলে ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই ইনষ্টাগ্ৰামত গৈ পেলাই ফ'ল' কৰিব বহিলৈ একেবাৰে ফটো ছেশ্যন চলি আছে টেটু দেখিছে নাই টেটু বোৰ একদম ৰ'বা চ' ব্লগটো ইয়াতে চেঞ্জ কৰোঁ মজা চ' কেনেকুৱা পালে জনাব নিশ্চয় আশা কৰিছোঁ চাই ভাল পাইছে আৰু যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাৰিব কাষতে য়েছ আৰু কাষত ভিডিঅ'টো আপোনালোকে গমেই পায় দিলছে বনে মৰম কৰি য়েছ আৰু যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব কমেণ্ট কৰিব আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় অসম লাভ ইউ কমলা কেজি 100 টকা কমলা ভাবা নাই তুমি এই তাত গাড়ীখনৰ ওচৰত থাকা মই কৈ আহি আছোঁ কেজি 100 টকা কমলা বাপৰে